तो यह आज आम पाघर बनी आज गरम गरम पार माँस देखने और मैं जीत कैसो सिक्किम जो ब्लग आज सभी मैं ला ला आपलोड करूँ प्रथम तो एपिसोड मैं आपलोड करलरेडी और सीट जो अपने चुना ना डेसक्रिप्शन लिंक तो दिया तक चाह पार चाणक्य भी आप नतुन टाइम भिडियो सकुके स्वागत जानसो बहुत दिनों पीछे घर आई आज भिडियो बनाई ही आगते जो मैं चेनेल प्रथम प्रथम आम्भ करूँ तैयार मैं घर पर भिडियो बना आम्भ करूँ प्रथम मामा घर बनाई तार पास निजर घर बनालू घर मैंने भिडियो बना पे आपको जी खा पे देखा और आपको धुनिया धुनिया रेसिपी लैसी और इतना जीतने कोविडर सीचुएशन बहुत बेहद चल आस बाहर गई पे एक भिडियो नबना जीक भिडियो बनाओ इतना घरते अपना धुनिया धुनिया रेसिपी भिडियो लै दीम और आज आपको धुनिया पार माँस का रेसिपी लैसो घर आए बेसिक पार माँस खुआ है यारों मैं कमेंट करें पार माँस रेसिपी के दिबा और सीकारे आज आपन धुनिया पार माँस रेसिपी लैसो एकदम कम समय है और खाने बहुत टेस्टी है और पार माँस तो खाई तो इने भल लगे मैं कितना पार माँस खा बहुत बेसि भल पाँ आपलोलोके कोने कोने खाए भाल पाए कमेन्ट जानाबो यार उपरि आजि पारो मांख बनाय मैं अकले नाखाओ घर मानुहु खुआम आरो मामा घर मानुहु खुआमगे आमा आइता गाटो अलप बेया होइसिल किछु दिनते सो एखाने दुर्बल दुर्बल अलप होइ आसे आरो हेकाने एकनि हेल्दी बस्तु खुआइसु जाने जदि अलप दुर्बल होय ताले पारो मांख खुआइ गान तो बोलोकि आजि जोंतु पारो मांख बनुवार भिडिओ आसे हेतु आरम्भ करू तो यहाँ पाघर आलो माँख खि पपा काट दी से और माँखि घरते काटो एहाल पार लैसो घर आार माँस खुआ है जीत और इतार प्राय घर बनवा देख क्यों जीतने सीचुएशन बहुत भल नो सोने मैं भिडिओं घरते बनाम तो ये माँखि काट दिले और कैसा एहाल पार लैसो आसलते मोर यूट्यूब जार्णी तो निजर घर पाघर पर आम्भ होती है प्रथम मामा घर बनाई तरह निजर घर पाघर बना पे आप देखा तो इतना तैनक देखा तो ये माँखि एहाल पार जथेष्टि माँस ऊल्स पारत नर्मेलि इमानी माँस नोल एहाल पार इमानी मानने ऊल्ए किना पार हमें इमानी मानने ऊल्ए आधा के जिक बेसि सत ग्राम मान से देखने बेसि हम 800 ग्राम मान हम तो आम लस नहले बार और पार दाम बर्तमान आम 200 टका अपना फल कि जानव इतना अलग हालधि दीम इतने हालधिखि एक बार सानि दीम हालधि दीसूँ तार पास निमख निमख तो आधा तो दीसूँ बेसिके निद यह पे सानि दीम भलदे सानिम और केमेरामेन से आम भंटी धुनिया के सानि दीम और सानि पे ये इतना आधा घंटा मान समय थी बेसि ना बेसि थोब दरकार ना बुझे भलदे सानि लम जो गोटेख माँस मैं गोटेक पीछे जो बस्तुख लगे और बहुत दिन मैं आप कैसे पार माँस के देखा बोली तो ये इतना आधा घंटा मान कारण दीम और बाकी जीखि काम आसमें लम तो माँसखि मेरीनेशन है मैं आधा घंटा है मैंने इसलिए दो पिंज लैसो पिंज बेसिके लो लगे जीत पार माँस स्वाद लो विचार बेसिके जो पिंज लो पिंजर स्वाद तो अलग मिठा मिठा पे तो पिंज तो पीस लगे तो पीसी निपिचले आप सरक काटि लगा आम जी पीसीम इतना इनके सरक काटि लो तो भल्ड काटि लैसो ये दूटा लैस दूटा हो जाने जथेष्टि पीसी दिले और तो बाहर जा लगते लैसो एक इंच आदा आम जी 800 ग्राम मान माँस हम सीकार बेसिके दरकार ना आदा तो एक इंच मान हम हो जा लैसो ये धुनिया के पीसी लम तरपते दीम अलग नहर इन हो जा नहर और लगते दी लगे दूटाम जालुक इन हो जा जालुक तो ये जालुक दीसूँ और लगते दूटा दीम कैसा जलकिया इतना अलग ज्ला हम कैसा जलकिया और यह इतना भल्ड मिक्सित पीसी लम तो देखी ने बस्तुखि भल्ड पीसी ललो ग्रेवी तो यार हम तो कलर तो सब और यार धुनिया का ग्रेवी बनाम पार माँस दी इतना नमाय लम वाह आदा नहर पीछे धुनिया गोन्ध आ पार बनाम लैसो इतना आम ऊपर फल घर पारे चिरी आस मत शुनसे ना अपना तो ये केराही पा दिल केराही प्रथम गरम कर लगे और केराही गर पास इतना मिठाल दीम मिठाल दीते तेजपात और पाँचफोरण प्रयोजन हम तो ये बस्तु प्रथम दी लगे क्या लगे इतने ओके तो प्रथम केराही गरम हो लो इराही गरम हो गल और ये दीम इतना मिठातेल अलग बेसिके दु नागे हो जाए तलख गरम हम दीम इतना तार पास लगे पाँचफोरण तो ये लाँ पाँचफोरण देखने पाँचफोरण लैसो
আর লোক তেজপাত তেল গরম হয়ে গেল এটা দিম তেজপাত আর পাঁচফোড়ন তৈয়ারিখানে জুইটো একদম কমাই লব লাগবে বেশিকে জুই লব নালাগে এটা যখন পেস্ট বনায় থা আসলে যে এই পেস্টখিনি এই পেস্টখিনি দিম এটা আর আমার ক্যামেরাম্যানক আর আমার ক্যামেরাম্যানও শিকাই হয়েছে এইটো এই যোনখিনি যে পেস্ট আছে এইখিনি এতিয়া 10 মিনিট ভাজিব লাগিব আর ইয়াতে অকমান হালধি দিম বেশিকে নহয় অকমান দিম আর বাকি যোনখিনি মশলা আছে যে সেইখিনি দিব লাগিব তো এতিয়া 5 মিনিটমান ভাজিম তারপর বাকি যোনখিনি মশলা আছে মশলাখিনি ইয়াত দিম আর এক্সেক্ট 5 মিনিট হয়েছে আজি পুরো টাইম টু টাইম আপনার দেখায় বনাম যাতে আপনাদেরও মানে যোনখিনি নতুনকে শিকি আছে নহয় সেইখিনি কারণে ভাল হয় তো এইটো জুইটো কমাই থাকা আছে ইয়াতে দিব লাগিব এতিয়া বাকি যোনখিনি মশলা আছে মশলাখিনি দিম এতিয়া প্রথমে একদম অকমান হালধি দিম জাস্ট লাগা অকমান হালধি দিছো তারপর দিম এতিয়া মিট মশলা তো অল্প মশলা দিছো অকমান অকমান মশলা দি বনাম বেশিকে মশলা দি নবনাও তো এইটো জিরা দিছো দিছেনে লিছো জিরা অকমান দিম রেড চিলি বস এই তিনটা মশলা দিম অন্য একো মশলা নিদিও ইয়াতে চিলিটো অল্প কমাই দিম কারণ যেহেতু জালুকো আছে আর লগতে আছে কেঁচা জলকীয়া তো সেইকাৰণে এইখিনি এইখিনি লগত এতিয়া 5 মিনিট সময় ভাজি লম তাৰপিছত যোনখিনি মাংস আছে যে মাংসখিনি দি দিম প্ৰায় পেষ্টটো পেষ্টটো প্ৰায় ৰেডি হৈছে আৰু তো এয়া ভাজি ভাজি 5 মিনিট হৈ গ'ল এতিয়া যোনখিনি মাংস আছে যে মাংসখিনি দি দিম এতিয়া তো মাংসখিনি দিম আর সচাকে বহুত ধুনিয়া একটা গোন্ধ ওলাইছে পেষ্টটোৰ পৰা এইখানে মানে দেখাইছো আপোনাক আর আমার আজি ক্যামেরাম্যান নতুন অকমান যদি খেলি মেলি হয়ে যায় বেয়া নাপাব আপনাদের পোহৰ চোহৰ যদি এডজাস্ট নহয় তো এই যোনখিনি পেষ্ট আছে পেষ্টখিনি মাংসৰ লগত ভালদৰে লেটিয়াই দিম বুঝলে এতিয়া অন্য একো কাম নাই মাত্র এই পেষ্টখিনি লগত মাংসখিনি ভাজিব লাগিব পুরা এতিয়া ঢাকি দিম আকৌ 5 মিনিটৰ সময় লৰাম মাজে মাজে মানে লৰাই থাকিম পুরা ভাজি থাকিম মাংসখিনি আর আধা হৈছে যোনখিনি আলু আছে আলুখিনি দি দিব লাগিব বুঝলে একটু এনেকৈ ভাজ ভাজ খাই রাখক তাকে বহুত ধুনীয়া গোন্ধ আহিছে তো এয়া 5 মিনিট সময় হৈ গ'ল 5 নহয় 7 মিনিট মানে হ'ল সেইখানে লাহে লাহে মাংসখিনি পৰা তেল ওলাব এতিয়া আৰু এতিয়া বেছি দেৰি নকৰি পেলাই যোনখিনি আলু আছে আলুখিনি দি দিম আৰু লগতে এটা বস্তু আছে দিবলৈ কি মাংসখিনি ফুটা হ'ল দেখিছেনে পাৰ মাংস ইমান হ'ব নালাগে লগতে কি হ'ল যে নিমখ দিবলৈ আছে নিমখ আধাটো দিছিলোঁ সেইকাৰণে এতিয়া জোখ অনুযায়ী নিমখটো দি দিম আৰু নিমখ দিব নালাগে হৈ যাব এতিয়া মাংসখিনিৰ পৰা তেল ওলাবলৈ দিম ভাজি থাকিম তাৰপিছত পানী দিব লাগিব এতিয়া বেছি সময় নহয় আকৌ 10 মিনিটমান সময় ভাজিম তাৰপিছত আপোনালোকক আকৌ দেখাম আর লাস্টত একটা বস্তু দিব লাগিব সেইটো আপোনালোকে একেবাৰে লাস্টত কৈ আছো কি দিব লাগিব তেতিয়া পাৰ মাংস জোলটো খাবলৈ আৰু বেছি ভাল লাগিব বুজিছেনে এইখিনি আকৌ ঢাকি দিম এতিয়া তো এইফালে পুৰা 10 মিনিট সময় ভাজিলোঁ আৰু এবাৰ চাওক ওচৰলৈ নাহিব তো এবাৰ চাওক মাংসৰ পৰা ধুনীয়াকৈ তেল ওলোৱা আৰম্ভ হৈছে বুজিছেনে সেইখিনি পুৰা তেল ওলাইছে লাহে লাহে সিজা হ'লে আৰু মাত্ৰ 5 মিনিট সময়মান ভাজিম বেছি সময় ভাজিব নালাগে তাৰপিছত যোনখিনি পানী আছে গৰম পানী দিম ইয়াতে ঠাণ্ডা পানী দিব নালাগে অলপ গৰম পানী দি দিম ইয়াত ধুনীয়াকৈ সিজিব দিম আৰু 5 মিনিটমান সময় ভাজিম তাৰপিছত গৰম পানী কৰি আছোঁ গৰম পানী দি দিছেনে এয়া চাওক তো মাংসখিনি হৈ গ'ল পানী দিব তেলটো ওলাইছে আৰু ফুটিলেও দেখিছেনে ইয়াতকৈ বেছি পাৰ মাংসৰে বেছি অকণমান ভাজিছে বুলি নালাগে ইমানকৈ তো ইয়াতে দি দিম এতিয়া গৰম পানী ঠাণ্ডা পানী নিদিব গৰম পানী দিব
আৰু পাৰ মাংসটো জোল খাই ভাল লাগে তো এখানে অলপ জোল কৰি গুটেখন দি দিম মিলা পাৰ মাংস হদাই জোল বৰ বেছি জোলো নহয় এখিনি এনে হুকা বৈ দিছনে বৰ বেছি জোলো কোৱা নাই আৰু এতিয়া এখিনি উতলিবল দিম আৰু ইয়াতে এটা সিক্রেট বস্তু দিব লাগিব সেটো আপোনাক কম বাৰু দেখিছনে ধুনীয়াকে উতলিবল দিম আৰু নিমখটো টেষ্ট কৰি চাম যেটো আমি নিজে খাম যাতে কম বেছ নহয় চাওক তো ইফালে পাৰ মাংস সিজে মানে আপোনাক দেখাইছো ইফালে মায়ে লগাই আছে রুমাল আমার ঘরের ওসর জেঠাই ছোৱালীজনী বিয়া আছে তো রুমাল লাগে বলে কৈছিল এখানে মায়ে ফলে রুমাল লৈ আছে কাঠালত বুঝলে আর এয়া কাটিলে আজি এয়া দেখাইছো এইবিল কাবার যদি লাগে কব রুমাল তো এনেছে মাংস পুরা ধুনীয়াকে উতলি আছে আর সচাকে গোটে পাকঘর একদম গোন্ধে আমূলমূলাই আছে ইয়াতে এটা বস্তু দিব লাগবে তেতিয়া আরো বেশি ভাল হব সেটো হচ্ছে এটো ইয়াতে আছে ডালচিনি ইলাচি লং খালি খুলি লৈছোঁ আৰু কাৰেণ্টো গুচি গ'ল এই যোনটো আছে ইয়াতে ডালচিনি ইলাচি লং এনেকৈ খুন্দি লৈছোঁ খুন্দি পেলাই এতিয়া এইখিনি দি দিম নমাব সময় হ'লে যিহেতু আৰু মাত্ৰ দুই মিনিট ৰাখিম দুই মিনিটকৈ বেছি নাৰাখোঁ সোমাই দিম আৰু যোনটো আমাৰ পাৰ মাংস আছে জোল সেয়া হৈ গ'ল দেখিছেনে এবাৰ চাওক গ্ৰেভিটো চাওক এবাৰ ধুনীয়া এইখিনি এতিয়া দুই মিনিট ঢাকি দিম তাৰপিছত গেছটো অফ কৰিম আৰু আমাৰ যোনটো আজি ৰেচিপি আছে সেইটো কমপ্লিট তো বনাই মেলি হ'ল এতিয়া মই মামা ঘৰত আহিলোঁ আৰু মই আপোনালোকক বনাওঁতে যিহেতু কৈছিলোঁ যে আমাৰ আইতাৰ যিহেতু অলপ গাটো ভাল নহয় সেইকাৰণে আজি আইতাক বনাই পেলাই খুৱাম বুলি আৰু এই জেগাটো চিনি পাইছেনে মোৰ ইয়াৰ পৰাই মানে ইউটিউবৰ জাৰ্ণিটো আৰম্ভ হৈছিলে আগতে মই যেতিয়া মামা ঘৰত ভিডিঅ' বনাইছিলোঁ তেতিয়া এইখিনিতে বহি পেলাই খাওঁহি আৰু আজি মই খোৱা নাই আজি আইতাই খাইছে কেনেকুৱা হৈছে হে বহুতে কমেণ্ট কৰে যে আইতাক কেতিয়াবা দেখাব বুলি সেইকাৰণে আজি লৈ আহিছোঁ আৰু আইতাই টেষ্ট কৰি দিব কেনেকুৱা হৈছে এটা আইতাই মোৰ ডাইলগটো শুনাইছে এইখিনি বস্তু আছে আনিছিলোঁ আইটোলৈ এই যোনটো হৈছে পাৰ মাংস এয়া বনাইছিলোঁ যিহেতু মই বনাইছিলোঁ আৰু এইফালে এইটো মায়ে কল পচলা বনাইছিলে আৰু এয়া এইটো চেৱা দিয়া ভাত ভাল আছেনে বহুতে মোক আপোনালোকে কমেণ্ট কৰিছিলে যে আইতাক দেখাব বুলি সেইকাৰণে আজি লৈ আহিছোঁ আৰু আইতাহঁতে বনাই আমাক খুৱাই থাকে আৰু আগতে যেতিয়া মানে ভিডিঅ'বিলাক বনাওঁ যে তেতিয়া মানে আইতা আৰু মাহীয়ে সহায় কৰি দিয়ে আৰু সেইকাৰণে আজি আইতা গাটো বেয়া সেইকাৰণে আজি আইতাক মই বনাই পেলাই খুৱাইছোঁহি এইফালে আইতাই ভালদৰে খাই মেলি লওক তাৰপিছত মই নিজে খামগৈ আৰু এতিয়া মই ঘৰ যাব লাগিব ঘৰত গৈ পেলাই খাবগৈ লাগিব আমাৰ মানে মামাঘৰৰ পৰা নিজৰ ঘৰটো বেছি দূৰ নহয় 3 কিলোমিটাৰ 3.5 কিলোমিটাৰ ডিফাৰেঞ্চ আছে তো এটা আইতাই খাই মেলি লওক অলপ কথা চথা পাতি পিনি আকৌ ঘৰত যাম আৰু ঘৰত গৈ পেলাই আপোনালোকক মই নিজে টেষ্ট কৰি দেখাম তো ইয়াৰ গৰম গৰম পাৰ মাংস ছাইড কৰি লওঁ আৰু এইফালে আছে জলকীয়া ভাজি ইয়াৰ মায়ে বনাইছে আৰু ইয়াৰ মই বনাইছোঁ আজি মই বনাই চবকে খুৱাইছোঁ বহুদিন যিহেতু বনাই পেলাই খোৱা নাই ৰুমত থাকোঁতে আৰু এইটো হৈছে চেৱা দিয়া ভাত চেৱা দিয়া ভাতটো বহুতে চিনি পায় এইটো আচলতে ভাপত দি পেলাই বনায় অলপ দিনৰ আগত যে মই টাইফাকে ভিলেজত গৈছিলোঁ তাত যে ভাত বনোৱা চিষ্টেমটো দিছিলে নে তেনেকৈ ভাপত দি পেলাই বনায় এয়া হৈছে বৰা চাউল আৰু এইফালে চাওক ধুনীয়া আৰু আজি আমাৰ কেমেৰামেনো নতুন যেনে গৰম গৰম পাৰ মাংস আৰু গ্ৰেভিটো পূৰা ডাঠ হৈছে চাওক পিঁয়াজখিনি যিহেতু পিচি লৈছোঁ পিঁয়াজ আদা নহৰু এইবিলাক গ্ৰেভিত ডাঠ হৈছে ৱাও বেছিকৈ বঢ়াই কোৱা নাই সঁচাকৈ কৈছোঁ বহুত বেছি ধুনীয়া লাগিছে খাই পাৰ মাংস তাতে আৰু এই এনেকৈ বনালে ভাল লাগে অকণমান অৱশ্যে জ্বলা হৈছে তো সেয়া ধুনীয়াকৈ বাকি লৈছোঁ আৰু এতিয়া ধুনীয়াকৈ গ্ৰেভিৰ লগত সানি ল'ম ৱাও সঁচাকৈ বহুত ধুনীয়া লাগিছে গোন্ধটো আৰু খাবলৈও ভাল লাগিছে আৰু এয়া বঢ়িয়া হৈছে মাংস লাষ্টত যে ডালচেনি ইলাচি দি দিছিলোঁ মান লং সেইটোৱে মানে গোটেই সেইটোৱে চেঞ্জ কৰি দিছে আৰু বহুতে ভাবে যে মই এনেই কওঁ বুলি কিন্তু মই আপোনালোকে এই যোনটো ৰেচিপি যেনেকৈ শিকাইছোঁ তেনেকৈ আপোনালোকে বনাই চাওক তেতিয়া আপোনালোকে গম পাই যাব যে ভাল হৈছে নে বেয়া হৈছে সঁচাকৈ কৈছোঁ বহুত বেছি ধুনীয়া হৈছে ভেন্দি ফ্ৰাই আৰু অলপ বাকী লওঁ এইফালে আলু আছে আলু এপিচ ভাঙি লওঁ ভালদৰে আৰু মাংস পাৰ মাংসটো ইমান টান নহয় আৰু আজি আমাৰ কেমেৰামেনে মানে ভণ্টিয়ে খাব নোৱাৰে তাইৰ বৰা তাইৰ অলপ গাটো ভাল নহয় তাই সেইকাৰণে বৰা চাউল নাখায় পাৰ মাংস খাব বাৰু তো মাংস ল'লে মাংসখিনি সৰুকৈ কাটিছোঁ পাৰ মাংস ডাঙৰকৈ কাটি ভাল নালাগে তো ইয়াৰ দিছেনে এনেকৈ সৰুকৈ ডাঙৰকৈ কাটি ভাল নালাগে সেয়া
মজা আহিছে। বঢ়িয়া লাগিছে চাগে। লাষ্টত যে গ্লাছ ইষ্টাদি খুন্দিছিলোঁ সেইটো আৰু ধুনীয়া কৰি তুলিলে। তেনেকৈ হাঁহ মাংস বনালোঁ, দি দিবচোন, ভাল লাগে খাই। আল্টিমেট সঁচাকৈ আল্টিমেট আছে, কাৰণ মাংস হাঁহ যিটো বেছি টান হয় দেখিলে মই চুবাই পেলাই পাইছোঁ। আৰু মই যিহেতু কৈছোঁ যে ছিকিমৰ যোনবিলাক ব্লগ আছে সেইবিলাক মই লাহে লাহে আপলোড কৰিছোঁ, প্ৰথমটো এপিছ'ড মই আপলোড কৰিছোঁ অলৰেডি, আৰু সেইটো যদি আপোনালোকে চোৱা নাই ডেছক্ৰিপশ্যনতে লিংকটো দিয়া আছে, তাত গৈ চাব পাৰিব। আৰু এতিয়া মায়ে বনোৱাটো কলপচলা, কলপচলা বহুত দিন খোৱা নাই, ইয়াতো মাংস দিয়া আছে। মাংসখিনি ছাইড কৰি লওঁ আৰু ভালদৰে সানি এয়া মুখত। যিমানে যি নহওক কিয় মাংসৰ লগত যোনটো কলপচলা বনাই নহয় তাৰ মানে কোনো তুলনা নাই, বঢ়িয়া হৈছে আছে। আলু আৰু গ্ৰেভিটো দেখিছে নাই, যথেষ্ট ডাঠ হৈছে, কোনো পনীয়া নহয়, এনেকুৱা হ'লে ভাল লাগে। ধুনীয়া জালুকৰ সোৱাদ আহিছে, আৰু আলু ভালকৈ ভাজি লওঁ, আৰু মাংস কোমল চাই মাংসটো ভাঙি লওঁ, হয়নে? তেতিয়া খাই বেছি ভাল লাগিব। এয়া মাংসটো খাই নলওঁ, আৰু এতিয়া আল্টিমেট এতিয়া একদিন যিহেতু ঘৰতে আছোঁ ধুনীয়া ধুনীয়া বনাই আপোনালোকক দেখাম, আপোনালোকেও ঘৰতে ট্ৰাই কৰিব। আৰু মোক বহুতে কমেণ্ট কৰিছে, আৰু আপোনালোকক সঁচাকৈ বহুত বহুত ধন্যবাদ, বহুতে কমেণ্ট কৰি খবৰ লৈছে যে ক'ভিডৰ সময়ত ক'তো নাযাওঁ বুলি, ঘৰতে ভিডিঅ' বনাওঁ বুলি, আৰু সেইকাৰণে এতিয়া ঘৰতে ভিডিঅ' বনাম। আৰু আপোনালোকৰ যদি দৰকাৰ নহয় তেতিয়াহ'লে ওলাই নাযাব। আজি আঙুলিটো বেছিকৈ চুপি চুপি খাই আছোঁ, ভাল হৈছে কাৰণে। আৰু চেৱা দিয়া ভাতটো মই খাই বহুত ভাল পাওঁ, চেৱা দিয়া ভাতটো বহুতে চিনি নাপায়, যদি চেৱা দিয়া ভাত বনোৱা দেখাব লাগে তেতিয়াহ'লে জনাব, দেখাম বাৰু। আৰু এয়া লাষ্ট মজা। তো এইখিনি বস্তু এটা ফিনিছ কৰোঁ, আমাৰ কেমেৰামেনো খোৱা নাই, কেমেৰামেনো খাই লওক। আৰু আজি ভিডিঅ'টো ইমান আছিলে, এই যোনটো ৰেচিপি আছে আপোনালোকে বনাই চাব, যেনেকৈ দেখাইছোঁ আপোনালোকে তেনেকৈ বনাই চাব, সঁচাকৈ কৈছোঁ বহুত বেছি ধুনীয়া লাগিছে খাবলৈ, আপোনালোকে বনাই চাব তেতিয়া গম পাব। আৰু আপোনালোকে যেতিয়া বনাব ফটো এখন মাৰি পেলাই মোক ইনষ্টাগ্ৰাম বা ফেচবুকত দি দিব, চাণক্য ভূঞা বুলি আছে তাত দি দিব, তো সেইবিলাক মই শ্বেয়াৰ কৰি দিম। তো আজি ভিডিঅ'টো ইমান আছিলে, সদায় কৰাতে নিজৰ ওপৰত বিশ্বাস ৰাখিব, ভগৱান নামলৈ কাম কৰি যাব, এদিন নহয় এদিন সফল হ'ব আৰু সদায় হাঁহি থাকিবলৈ চেষ্টা কৰিব।